চক যেতিয়ালৈকে দলৰ এজন সদস্যই দল ত্যাগ নকৰে বা তেওঁৰ ওপৰত অনুশাসনমূলক ব্যৱস্থা লোৱা নহয় বা তেওঁ নিজে পদত্যাগ নকৰে তেতিয়ালৈকে আমি তেওঁৰ আসনখন পৰিৱৰ্তন কৰাৰ কথা ভবা নাই আৰু আমাৰ যিটো প্ৰক্ৰিয়া ধৰক প্ৰথম কাৰণ দৰ্শোৱা হয় কাৰণ দৰ্শোৱাৰ পিছত বহিষ্কাৰ কৰা হয় বা নিজে পদত্যাগ কৰে এতিয়া কাৰণ দৰ্শালেও তেখেত আমাৰ দলৰ সদস্য পদৰ পৰা আঁতৰি যোৱা নাই সেই গতিকে তেখেতে আগৰ স্থানতে বহিব তেখেতে যদি ইচ্ছা কৰে কালি তেওঁক আমি একচুৱেলি আমাৰ বিৰোধী ফালে আসন আছে মাত্ৰ 22খনমান আছে আমাৰ কিছু আসন কম হয় গতিকে আমি UDFৰ লগত আমাক কেইবাজনো বহাব লগা হৈছিল শশী দাসক যিহেতু এজন পুৰণা যথেষ্ট পুৰণা কৰ্মী বুলি আমি তেওঁক ভাবোঁ সেই গতিকে আমি যোৱাকালি তেওঁৰ আসনখন শ্বিফ্ট কৰি আচলতে তেওঁক মূল বিৰোধীৰ পক্ষলৈ আনিছিলোঁ যে ট্ৰেজাৰী বেঞ্চৰ সম্পূৰ্ণ ওলোটা ফালে কিন্তু এতিয়া দেখা গৈছে যে তেওঁ তাত অকণমান সময় বহি পেলাই চালে চাই পেলাই তেওঁ ভাবিলে যে শাসক পক্ষৰ ফালে বহিব পাৰিম নেকি সেই গতিকে তেওঁ চাগে এনেকুৱা এটা কৰিছে মই এইটো আচৰিত পাইছোঁ তেওঁ মইতো এইবিলাক কথা নাপাতোঁ চাওক মই মোৰ আপোনালোকে যোৱা বছৰৰ মোৰ কেলেণ্ডাৰখন মোৰ ঘৰত আছে চাই ল'ব মই তাত এটা কথা স্পষ্টকৈ লিখি থৈছোঁ যে মই কাকো জোৰ জবৰদস্তি কংগ্ৰেছ কৰাব নোৱাৰোঁ কংগ্ৰেছ কৰিছোঁ নীতি আদৰ্শৰ কাৰণে সেই গতিকে মোৰ ষ্টেটমেণ্টটো ক্লিয়াৰ মোৰ ষ্টেটমেণ্টত যিটো আছে আৰু মই যিটো কালি যোৱাকালিয়ে কৈছোঁ ভয় ভাবুকি বা প্ৰলোভন চাগে তেওঁক ভয় কৰা মানুহ নহয় চাগে শশী দাসৰ স্বাস্থ্য পাতিও ভাল আৰু আলফাৰ লগত যুঁজা ল'ৰা এটা মই তেওঁক ভয়াতৰ বুলি ক'ব নিবিচাৰোঁ নিশ্চয় বাকী দুটা হ'ব পাৰে প্ৰলোভন বা কিবা হ'ব পাৰে আৰু চৰকাৰখনেতো প্ৰলোভন দি আছে যোৱাকালি যিখিনি মুখ্যমন্ত্ৰীয়ে নীতিবিৰুদ্ধ কথা কৈ আছে যে তেওঁ আমাৰ ফাললৈ আহিছে উন্নয়নৰ কথা পাতিছে এইটো কি কথা কৈ আছে মুখ্যমন্ত্ৰীয়ে অসমৰ 126টা অসমৰ জনগণৰ কাৰণে তেওঁ মুখ্যমন্ত্ৰীয়ে এখন শপত লৈছে তাৰপিছত আকৌ বোলে তেওঁলোকৰ মুখ্যমন্ত্ৰীৰ ওচৰলৈ মই নাযাওঁ বুলি তো মই কেতিয়াও কোৱা নাই মই যেতিয়া প্ৰয়োজন হ'ব ময়ো যাম আৰু মই নগ'লেও মই কাকত পত্ৰ দি পেলাই মোৰ সমষ্টিত কি উন্নয়ন লাগে মই তেওঁক জনাই আছোঁ কিন্তু তেওঁ এনেকুৱা এটা কালি ধাৰণা দিব বিচাৰিছে যে শশী দাসক পুৱাই মানে কাহিলী পুৱাতে মাতি আনিলে গুৰ লৈ ৰঙা চাহ একাপ খাই পেলাই যেন দুয়োটাই মানে সমষ্টি উন্নয়নৰ কথা পাতিলে এনেকুৱা ধৰণৰ টুলুঙা কথা কৈ পেলাই মুখ্যমন্ত্ৰীয়ে এনেকুৱা এটা দেখাব বিচাৰিছে যেন আমি বিৰোধীসকলে অকল বিৰোধী কৰিব বিচাৰোঁ আমি সমষ্টি উন্নয়ন নিবিচাৰোঁ আৰু মুখ্যমন্ত্ৰীয়েও এনেকুৱা ধৰণৰ মানে অসাংবিধানিক মন্তব্য দিবই নালাগে যিটো অতি মানে নিকৃষ্ট নিদিলে নাই মই কি ক'ম সেইটো মইতো আৰু মই শশী দাস নহয় মই দেৱব্ৰত শইকীয়া মোক যদি কোনোবাই সোধে মই তাৰ উত্তৰ দিম সেইটোতো আৰু যেতিয়া মানে চাওক খোলা মৈদান বুলি কয় হিন্দীত খোলা মৈদান আমিতো আৰু যেতিয়া সংবিধানখন আমি আমাৰ দলে সংবিধানৰ 70% সদস্য সংবিধান সভাৰ কংগ্ৰেছ দলৰ আছিলে আমিতো খোলা মৈদান তেতিয়াই এৰি দিছোঁ যাতে জাল যাৰ যেনেকৈ লাগে ঘোলা পানীত কোনোবা হাত দবাব পাৰে মাছ মাৰিব পাৰে সেইকাৰণে আমি বাই পাৰ্টি টু পাৰ্টি ছিষ্টেম কৰাই নাই সংবিধানত সেই গতিকে ৱেলকাম চাওক অকল MLAক লৈ পেলাই একো ডাঙৰ কথা নহয় MLAসকলক ৰাইজে নিৰ্বাচিত কৰে আজিৰ MLA কাইলৈ নহয় এইটো কি ডাঙৰ কথাটো এইটোতো 4 বছৰ কাৰণে আপোনালোকে MLA ক্ষতি হ'ব পাৰে ক্ষতি ভৰপূৰাই হয় এইটো ছিষ্টেম আৰু সমাজৰ এইটো শাস্ত্ৰতে লিখা আছে যিটো হিন্দু শাস্ত্ৰখিনি অধ্যয়ন কৰিবচোন তাত লিখা আছে যে সকলো বস্তু সময় গতিশীল গম পাবলৈতো এনেকুৱা কোনো যন্ত্ৰ উলিওৱা নাই আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক আকৌ আগত যেনেকৈ নাচালে পঠাইছিলে ক'বলৈ গ'লে পঠাইছিলে আমাৰ বিজ্ঞানৰ ক্ষেত্ৰত আৰু অধিক পুঁজি বিনিয়োগ কৰিবলৈ মই অনুৰোধ জনাইছোঁ আপোনালোকৰ যোগেদি যাতে এনেকুৱা কিবা যন্ত্ৰ আপোনালোকে কোৱাৰ নিচিনা কোনোবাই আনিব পাৰে।